আটাচাৰ কুচিত গৌৰৱ গগৈ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ বিখাল বাইক ৰেলী কেন্দুগুৰি বদনকুচি কালজিৰাপাৰা হৈ মজিউপাৰালৈ কংগ্ৰেছ কৰ্মীৰ সৈতে বাইক ৰেলীত অংশগ্ৰহণ কৰে গৌৰৱ গগৈ বিজেপিক সমালোচনা গৌৰৱ গগৈ আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰঞ্জিত দাসক কটাক্ষ গৌৰৱ গগৈ কি পৰিৱৰ্তন আনিলে কি আনন্দ পালে আজি মানুহে চাই আছে কংগ্ৰেছৰ ফালে কংগ্ৰেছৰ চেহেৰা ফালে চাই আছে আৰু কংগ্ৰেছৰ যিদৰে আজি নিৰ্বাচনী প্ৰচাৰ সেই প্ৰচাৰত প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ কথাখিনি আদৰ্শখিনি ক'ৰবাত শুনা পাইছে ক'ৰবাত দেখা পাইছে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে সদায় কৈছিল যে কংগ্ৰেছ দল মানে সেৱা কৰা এটা মাধ্যম ৰাজনীতি ৰজা হ'বলৈ নহয় ৰাজনীতি সেৱক হিচাপে কাম কৰিবলৈ সেইকাৰণে তেওঁৰ দিনত যদি আপোনালোকে কিছু আঁচনিবিলাক মনত পেলাই গোটেই আঁচনিয়ে দুখীয়া মানুহক চুই যোৱা আঁচনি সেই মামনি আঁচনি সেই মাজনী আঁচনি বাইদেউ আঁচনি নেওবৌ আঁচনি ছাত্ৰীসকলক বিনামূল্য চাইকেল দিয়া আজি একেহে আঁচনি আজি বিজেপি দলে অনুকৰণ কৰিবলৈ আৰম্ভ কৰিছে সেই ছাত্ৰ ছাত্ৰীসকলক প্ৰতি বছৰ বিনামূল্য কম্পিউটাৰ দিয়া বিনামূল্য লেপটপ দিয়া বিগত বছৰ কৰোণা আহিল অনলাইন ক্লাছ কৰাৰ সময়ত কিমান আপোনালোকৰ অসুবিধা হ'ল কেনেকৈ দিব নিজৰ ল'ৰা কৰিছোঁ এই অঞ্চলৰ উন্নতি প্ৰগতি কামনা কৰিছোঁ এই অসমৰ শান্তি সম্প্ৰীতি কামনা কৰি ইয়াতে নিজৰ চমু দুৱাৰ সমাপ্ত কৰিছোঁ।